নমস্কাৰ বন্ধুসকল, আজি আমি এটা বিশেষ ভিডিঅ' বনাব গৈ আছোঁ। মানে সদ্যহতে আমি সদায় যিবিলাক ভিডিঅ' বনাই আছোঁ, যিসকল আমাৰ উদীয়মানসকলক বা নৱপ্ৰজন্ম তথা আমাৰ যিসকল নিবনুৱা আছে তেওঁলোকক এনকাৰেজ কৰিবৰ কাৰণে আমি যিবিলাক ভিডিঅ' বনাই আছোঁ, আজি তেনেকুৱা ভিডিঅ' নহয়। বৰ্তমান সময়ত যিহেতু কৰোণা মহামাৰীৰ কাৰণে গোটেই পৃথিৱীতে যি সমস্যা হৈছে, সেই সমস্যাৰ কাৰণলৈ এটা ভিডিঅ' বনাব গৈ আছোঁ। এইটো হৈছে আপোনাৰ বৰ্তমান ক'ভিড ভেকচিনৰ যিটো অনলাইন ৰেজিষ্ট্ৰেশ্যন হৈ আছে, সেই ৰেজিষ্ট্ৰেশ্যনটো কেনেকৈ কৰিব লাগে আপোনালোকক সেই সম্পৰ্কে আমি দেখুৱাম। যিহেতু মই এনেকুৱা ভিডিঅ'ৰ লগতে মই বিশেষভাৱে অনলাইনৰ সম্পৰ্কীয় কিছু দিহা পৰামৰ্শৰ লগতো মই জড়িত হৈ থাকোঁ, গতিকে আজি আপোনালোকক সদায় বনোৱাৰ ভিডিঅ'ৰ দৰে নবনাই এটা বেলেগ ভিডিঅ' বনাব গৈ আছোঁ, যাতে আপোনালোক উপকৃত হয়। তাৰ বাবে আপোনালোকক দেখুৱাব গৈ আছোঁ। বৰ্তমান 45 প্লাছ এইজৰখিনি ৰেজিষ্ট্ৰেশ্যন ও মানে যিবিলাক টাইম শ্বিডিউলটো ইয়াতে ভৰাব পৰা হৈ আছে, কিন্তু আৰু বাকী 18 বছৰৰ পৰা 44 বয়সলৈ তেওঁলোকৰ অনলি ৰেজিষ্ট্ৰেশ্যনহে হৈ আছে। 3 তাৰিখৰ পৰা তেওঁলোকৰ টাইম শ্বিডিউল মেইনটেইন মানে এইটো হেৰি কৰিব পাৰিব, ৰেজিষ্ট্ৰেশ্যনটো কৰি ল'ব পাৰিব তেওঁলোকে। আহকচোন বন্ধুসকল, আজি আমি দেখুৱাওঁ অনলাইন ৰেজিষ্ট্ৰেশ্যননো কেনেকৈ কৰিব লাগে ভেকচিনৰ কাৰণে। তো আপোনালোকে নিজৰ মোবাইলতে আপোনালোকে কৰিব পাৰিব, সেইবাবে এই ভিডিঅ'টো খুব সহজতে বনাব গৈ আছোঁ। আহক বন্ধুসকল, বন্ধুসকল প্ৰথমতে আপোনাৰ মোবাইলত গৈ আপুনি ইয়াতে লিখিব কোৱিন, COWIN, কোৱিন, তাৰপিছতে ক্লিক কৰিব COWIN.gov.in। ইয়াতে যাব আপুনি, ওপৰতে আছে সোঁহাতে ওপৰত যিটো য়েল' কালাৰ এইটো ৰেজিষ্টাৰ অব্লিক চাইন ইন ইয়ৰ চেল্ফ, আমি এইটো ক্লিক কৰি দিম। ইয়াত চাওক ৰেজিষ্টাৰ চাইন ইন ইয়ৰ চেল্ফ, এতিয়া ৰেজিষ্টাৰ অৰ চাইন ইন ইয়ৰ ভেকচিন, ইয়াতে এটা মোবাইল নম্বৰ বিচাৰিব, আমি মোবাইল নম্বৰটো ইয়াতে দি দিম। মোবাইল যিটো মোবাইল নম্বৰ দিম আমি, তাতে এটা OTP আহিব, আমি OTPটো ভৰাব লাগিব। এতিয়া আমি OTPটো ভৰাই দিম আৰু এতিয়া ভেৰিফাই এণ্ড প্ৰচিড ক্লিক কৰি দিম। ভেৰিফাই এণ্ড প্ৰচিড কৰাৰ ক্লিক কৰাৰ পিছত নেক্সট আহি যাব, ইয়াতে মই এজন ভৰাই থৈছোঁ হিৰকজ্যোতি বৰদলৈ বুলি। তাৰপিছতে আমি এড মেম্বাৰ কৰিম, একেটা নম্বৰতে যিহেতু দিছোঁ, দুইজন একে ঘৰৰে হয়। এতিয়া আমি ক্লিক কৰিম এড মেম্বাৰ, তলত আছে এড মেম্বাৰ, এড মেম্বাৰ ক্লিক কৰাৰ পিছতে ফটো বিচাৰিব, আইডেণ্টি প্ৰুফ, আমি পান কাৰ্ড দি দিম, যিহেতু পান কাৰ্ড সকলোৱে থাকেই, পান কাৰ্ড ভৰাম। পান কাৰ্ড নম্বৰ ভৰাৰ পিছত আমি মানুহজনৰ নামটো ভৰাম, মানুহজনৰ নামটো ভৰাই তেওঁ মেল নে ফিমেল আমি জেণ্ডাৰটো ভৰাই দিম। আৰু জেণ্ডাৰটো ভৰোৱাৰ পিছত তেখেতৰ ইয়াতে YY ফৰ্মেটত যিটো পান কাৰ্ডত আছে YY ফৰ্মেটৰ মতে, অৰ্থাৎ ইয়েৰ, জন্ম ইয়েৰটো আমি ইয়াতে ভৰাই দিম। জন্ম ইয়েৰটো তেখেতৰ পান কাৰ্ডত আছে 1985, তেখেতৰ 45 প্লাছ নহয়, তেখেতৰ খালি অনলি ৰেজিষ্ট্ৰেশ্যন কৰিছে। তাৰপিছতে নেক্সট পেজটো আহি যাব, নেক্সট পেজত এই মানুহজনৰ নামটো আহিব, আমি যাৰ ভৰালোঁ। এতিয়া যিটো শ্বেডিউল নাও টাইমটো, আমি তেওঁ কেতিয়া যাব পাৰে কি কৰিব পাৰে আমি ইয়াতে টাইমটো শ্বেডিউল কৰি দিম। টাইম শ্বেডিউল কৰাৰ আগতে ইয়াতে ভৰাব লাগিব এণ্টাৰ ইয়ৰ পিন, আমাৰ পিনক'ডটো ভৰাব লাগিব। আমাৰ যিটো পিনক'ড হয় আমি সেইটো ভৰাই দিম, পিনক'ডটো 782105 মৰিগাঁও ডিষ্ট্ৰিক্ট পিনক'ড। তাৰপিছতে চাৰ্চ কৰি দিম, চাৰ্চ কৰাৰ পিছতে আপোনাৰ কোনকেইটা যিটো আপোনাৰ ইয়াতে যিটো পিনক'ডৰ আণ্ডাৰত 782105ৰ আণ্ডাৰত যিকেইটা ৰাজ্যিক ডিছপেঞ্চাৰী পৰে সেইকেইটা আহি যাব। ইয়াতে আপোনাৰ আপুনি যিটোত পৰে আপুনি তাতে ছিলেক্ট কৰি এই য়েল' মাৰ্ক যিকেইটা আছে এইকেইটা অলৰেডি মানে কিমানজনে কিমান বয়সৰ কিমানজনে ৰেজিষ্ট্ৰেশ্যন কৰিছে এইটো আহিছে, আপুনি তাতে ৰেজিষ্ট্ৰেশ্যন মানে কি হয় তাত ক্লিক কৰি আপুনি ৰেজিষ্ট্ৰেশ্যন হৈ যাব। এতিয়া বন্ধুসকল কথা হ'ল কি, মই যিহেতু 18 প্লাছৰ কেইজনক মানে ইয়াতে এণ্ট্ৰি কৰিছোঁ, গতিকে আপোনালোকক ৰেজিষ্ট্ৰেশ্যনটো কৰাই দেখুৱাব নোৱাৰিম।
তো তেওঁলোকৰ এতিয়া জানিব পাৰিছোঁ যে 3 মে' মে' মাহৰ 3 তাৰিখৰ পৰা তেওঁলোকৰ টাইম শ্বিডিউলটো হৈ যাব, তেওঁলোকক মে' মাহৰ 3 তাৰিখৰ পৰা ক'ভিড ভেকচিনটো দিয়াৰ আৰম্ভ কৰিব। চ' বন্ধুসকল, আপোনালোকেও এনেধৰণে আপোনালোকৰ নিজৰ লগতে ওচৰ চুবুৰীয়াকো ৰেজিষ্ট্ৰেশ্যন কৰাই দিব পাৰিব, ইয়াত কোনো ধৰণৰ পইচাৰ প্ৰয়োজন নাই। আপোনালোকে, মই ভাবোঁ, সকলোকে যোনে যেনেকৈ পাৰে ৰেজিষ্ট্ৰেশ্যনটো কৰাব আৰু ভেকচিনবিলাক সময়মতে লৈ লওক। যিহেতু কৰোণা মহামাৰী বহুত সংক্ৰামক হৈছে, ইয়াৰ প্ৰতিকাৰকৰ কাৰণে আমি ইয়াৰ কৰোণাৰ লগত ফাইট দিবৰ কাৰণে আমি ভেকচিন লোৱাটো নিতান্ত প্ৰয়োজন। চ' বন্ধুসকল, আজিলৈ আহোঁ, আপোনালোকে নিজৰ লগতে ওচৰ চুবুৰীয়াকো ভেকচিনৰ কাৰণে ৰেজিষ্ট্ৰেশ্যন কৰাই দিব বুলি আশা কৰিলোঁ। আজিলৈ আহোঁ, ধন্যবাদ।